নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। মই আজি আপোনালোকলৈ পুনৰবাৰ নতুন এটা ভিডিঅ' লৈ আহিছোঁ। গ্ৰাউণ্ডত যেতিয়া আপোনালোকে ৰানিং কৰিবলৈ যায়, ৰানিং কৰাৰ আগত আপোনালোকে কেনেধৰণে এক্সাৰচাইজ কৰিব লাগিব তাৰ ওপৰত আজি এই ভিডিঅ'টো লৈ আহিছোঁ। সদায় ৰানিং কৰাৰ আগত অলপ বডিটো অলপ ষ্ট্ৰেচিং কৰি মাংসপেশীবোৰ অলপ এক্টিভ কৰি ল'ব লাগে। তেতিয়া আমাৰ কোনো ধৰণৰ ইনজুৰি হোৱাৰ চান্স নাথাকে। আপুনি যদি ভালদৰে ষ্ট্ৰেচিংখিনি নকৰে, তেতিয়া আপোনালোকৰ গাটো ওজন বা ভৰিকেইখন টানি টানি ধৰা যেন অলপ অনুভৱ হ'ব। তেতিয়া আপোনালোকৰ ভালদৰে ৰানিং কৰা কমপ্লিট নহ'বই। যদিহে আপুনি গোটেই বডিটো তলৰ পৰা ওপৰলৈ বা ওপৰৰ পৰা তললৈ গোটেই বডিটো যদি ভালদৰে ষ্ট্ৰেচিং কৰি লয়, তেতিয়া কোনো ধৰণৰ ইনজুৰি আপোনালোক দেখা পোৱা নাযাব আৰু ৰানিং কৰোঁতে আপোনালোকৰ সদায় বডিটো অলপ ফ্ৰী লাগিব। ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু লাষ্টত যিকেইটা এক্সাৰচাইজ দেখাম, সেই এক্সাৰচাইজকেইটা আপোনালোকৰ স্পীড ৰানিং কৰিবৰ কাৰণে আপোনালোকৰ বহুত উপযোগী হ'ব। সেইবাবে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে ভিডিঅ'টো চাই থাকিব। যদিহে নিজৰ ৰানিঙত আপোনালোকে ইম্প্ৰুভমেণ্ট বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে এনেধৰণে ষ্ট্ৰেচিংসমূহ কৰি লওক। তাৰপিছতহে আপোনালোকে প্ৰপাৰলি ৰানিংসমূহ কৰিলে আপোনালোকৰ বেনিফিট দেখা যাব। আহক আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। মই ষ্ট্ৰেচিংসমূহ ভৰিৰ পৰা মূৰলৈকে কৰিম। ভিডিঅ'টোত যেনেধৰণে মই কৰিছোঁ, আপোনালোকে ভিডিঅ'টো চাই আপোনালোকে তেনেধৰণে আপোনালোকে কৰিব পাৰে। প্ৰথমে এনেধৰণে ভৰিৰ গাঁঠিটো ফ্ৰী কৰি লওক, কাৰণ ৰানিং কৰাৰ সময়ত গোটেই বডি ৱেইটটো আমাৰ ভৰিৰ গাঁঠিতে পৰি থাকে। সেইবাবে আমি ভালদৰে ভৰি গাঁঠিটো অলপ ফ্ৰী কৰি ল'ব লাগে। তাৰপাছত এনেধৰণে মই যেনেধৰণে ভিডিঅ'ত দেখাই আছোঁ, ঠিক তেনেধৰণে আপোনালোকে অলপ ভৰিবোৰ টানি লওক। এতিয়া মই আঁঠুকেইটাৰ কাৰণে কৰি আছোঁ। যেতিয়া আপোনালোকে নিজে এইকেইটা এক্সাৰচাইজ আপোনালোকে কৰিব, তেতিয়াহে আপোনালোকে নিজে অনুভৱ কৰিব পাৰিব। যদি এই ভিডিঅ'টো অলপ ইনফৰ্মেটিভ লাগিছে, তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো এনে ছাবস্ক্ৰাইব কৰি ৰাখিব, কাৰণ মই এনেধৰণৰ ভিডিঅ'সমূহ আপলোড কৰি থাকোঁ। তাৰপাছত আপোনালোকে এনেধৰণে ভৰিখন অলপ মেলি ল'ব আৰু এইটো কথা মনত ৰাখিব যে আঁঠুৰ পৰা তলৰ ভৰিখন যাতে আপোনালোকৰ সমান হৈ থাকে। তাৰপিছতহে আপোনালোকে এনেধৰণে মই যেনেধৰণে ভিডিঅ'ত দেখাই আছোঁ, ঠিক তেনেধৰণে আপোনালোকে কৰিব। নেক্সট আপুনি এনেধৰণে ভৰিখনক অলপ আগলৈ দি কঁকালটো অলপ টানিব। যেনেধৰণে মই অলপ দব দি আছোঁ, এনেধৰণে আপোনালোকে বডিটো অলপ দব দিব। এনেধৰণে টানিলে আপোনালোকৰ থাই মাচুলবোৰ এক্টিভ হ'ব আৰু লগতে আপোনালোকৰ কঁকালৰ যিবোৰ মাংসপেশী আছে সেইবোৰো আপোনালোকৰ এক্টিভ হৈ যাব। যদিহে আপোনাৰ কঁকালৰ বিষ হৈ আছে, তেতিয়াহ'লে আপুনি এনেধৰণে এক্সাৰচাইজ কৰিব পাৰে। তাৰ পাছৰ এক্সাৰচাইজটো আপুনি যেতিয়া আমি লং ষ্টেপ মিলিবৰ কাৰণে চেষ্টা কৰোঁ, যেতিয়া লং ষ্টেপ মিলিব নোৱাৰোঁ, তেতিয়া আমি এনেধৰণে এক্সাৰচাইজ কৰিব লাগে। এনেধৰণে এক্সাৰচাইজ মিলিলে আমাৰ কি হয়, ৰানিং যেতিয়া আমি কৰোঁ, ৰানিঙৰ সময়ত আপোনাৰ ভৰি লং ষ্টেপটো মিলাত আপোনালোকৰ এই প্ৰেক্টিছটোৱে আপোনালোকক সহায় কৰিব। এনেকৈ এই প্ৰেক্টিছটো কৰিলে আপোনালোকৰ থাই মাচুলত বহুতখিনি পাৱাৰ আহে। ইয়াত মই দুটাহে কৰি দেখাইছোঁ, আপোনালোকে প্ৰায় 30টাকৈ কৰিব চেষ্টা কৰিব। এনেধৰণে আপোনালোকে ভালদৰে প্ৰেক্টিছ কৰক, কাৰণ এইবাৰ যিমানখিনি পষ্ট ওলাব আছাম পুলিচৰ, নেক্সট বছৰত কিজানি ইমানখিনি পোষ্ট নোলাবও পাৰে। সেইবাবে অলপ আমাৰ ফিজিকেলত গুৰুত্ব দিয়া অলপ বেছি জৰুৰী। সেইবাবে এনেধৰণে প্ৰেক্টিছ কৰি থাকক, এনেধৰণে হাৰ্ড ৱৰ্ক কৰি থাকক। আমি সকলোৱে এদিন ছাকচেছ হ'মেই, মনত তাকে আশা লৈ কষ্ট কৰি যাওক। ময়ো এনেধৰণে এক্সাৰচাইজ কৰিয়ে মই বেনিফিট পাইছোঁ। সেইবাবে মই আপোনালোকৰ কাৰণে এনেধৰণৰ ভিডিঅ'সমূহ লৈ আহিছোঁ, যাতে আপোনালোকেও যাতে উপকৃত হ'ব পাৰে মোৰ এনেধৰণৰ এক্সাৰচাইজসমূহ চাই কিনে। ভিডিঅ'টোত দেখুওৱা ধৰণে আপোনালোকে এনেধৰণে প্ৰেক্টিছসমূহ কৰক আৰু কঁকালটো এনেধৰণে ভালকৈ ৰোল কৰক, যাতে ৰানিং কৰাৰ সময়ত কোনো ধৰণৰ আমাৰ যাতে বিষ নহওক। তলৰ ষ্ট্ৰেচিংখিনি আমাৰ কমপ্লিট হ'ল আৰু এতিয়া আমি কৰিম বাহু এক্সাৰচাইজখিনি। বাহুৰ কাৰণে আপোনালোকে হাতখন এনেধৰণে ঘূৰাব। সন্মুখলৈ আপোনালোকে 10 কোপ ঘূৰাব আৰু পিছলৈ আপোনালোকে 10 কোপ ঘূৰাব। ভিডিঅ'ত যেনেধৰণে মই দেখাই আছোঁ, ঠিক তেনেধৰণে আপোনালোকে কৰিব। তাৰপাছত বাওঁ হাতখন কৰিব, আগলৈ 10 কোপ আৰু পিছলৈ 10 কোপ, ঠিক তেনেধৰণে কমপ্লিট কৰিব। বাকীখিনি ভিডিঅ'টো আপোনালোকে চাই থাকক কেনেধৰণে মই কৰি আছোঁ। এক্সাৰচাইজটো কৰোঁতে আপুনি ভালদৰে মন কৰিব, আপোনাৰ হাতখন যোনফালে যাব আপোনাৰ মূৰটো যাতে সেইফালে দিয়ে যায়। মই কৰাৰ দৰে এনেধৰণে ভালকৈ বডিটো অলপ টুইষ্ট কৰিব। Sorrow, lacking all
10-15 মিনিটমান মেক্সিমাম আপোনালোকে ৰানিং কৰিব। ৰানিং কৰাৰ পাছত আপোনালোকে তাৰপিছতে আপোনালোকে ভালকৈ ৱাৰ্ম আপ কৰিব লাগিব। তেনেধৰণৰ আপোনালোকৰ আছে ABC ড্ৰিলছ আছে, ধৰি লওক আপোনালোকৰ হাই নি আছে, এনেধৰণৰ ৱাৰ্ম আপসমূহ আপোনালোকে কৰিব লাগিব। কৰাৰ পাছত আপোনালোকৰ যিটো বডি যেতিয়া ফুল হিট হৈ যাব, তাৰপিছত আপোনালোকে প্ৰপাৰলি ৰানিং কৰক, তেতিয়াহে আপোনালোকৰ ইম্প্ৰুভ দেখিব পৰা যাব। আপোনালোকক মই ভালদৰে এখন জগিং কৰি দেখাই দিছোঁ যে জগিঙত আপোনালোকে কিমানখিনি স্পীড দি দৌৰিব। জগিঙত ইমান স্পীড দি দৌৰিব নালাগে। জগিঙত আপোনালোকে লাহে লাহে অলপ দৌৰিলেই হ'ল 15-20 মিনিটমান। আৰু জগিং কৰাৰ সময়ত আপোনালোকৰ যেতিয়া আপোনালোকে দৌৰিব, যেতিয়া আপোনাৰ বডিটো আপোনালোকৰ অলপ আগলৈ অকণমান হলাই ল'ব। আপোনালোকে মোৰ ভিডিঅ'টোত চাব পাৰে, ভিডিঅ'টো আপোনালোকে প'ষ্ট কৰি আপোনালোকে চাব পাৰে যে মোৰ আপাৰ বডিটো অলপ আগলৈ আপোনালোকক হলাই ৰাখিছোঁ, কাৰণ মই যেতিয়া জগিং কৰি থাকিম যাতে মোৰ এনাৰ্জি লছ নহওক, যাতে বডিটো নিজে নিজে আগলৈ গৈ থাকে। বডিটো ষ্ট্ৰেট কৰি দৌৰিলে আপোনালোকৰ ভাগৰ সোনকালে লাগিব। জগিংখিনি কমপ্লিট হোৱাৰ পাছত আপোনালোকে কেইটামান জাম্পিং এক্সাৰচাইজ কৰিব লাগিব। মই ইয়াত দেখুওৱা মতে আপোনালোকে প্ৰথমতে আপোনালোকে জাম্পিং জেক্স কৰক। মই কেনেধৰণে কৰিছোঁ আপোনালোকে ভিডিঅ'টোত ভালকৈ চাই লওক। জাম্পিং এক্সাৰচাইজখিনি হোৱাৰ পাছত আপোনালোকে হাইনি কৰিব পাৰে। হাইনি কৰোঁতে আপোনালোকে এটা কথা ধ্যান ৰাখিব লাগিব, যাতে আপোনাৰ আঁঠুটো যাতে আপোনালোকৰ কঁকালৰ লগত সমান হৈ যায়। মই যেনেধৰণে পাৰফৰ্ম কৰিছোঁ আপোনালোকে ভালদৰে চাই লওক। তাৰপাছত আপোনালোকে এনেধৰণে আপোনালোকে পিছেৰে হাতখন ৰাখি বাট কিক কৰক। এনেধৰণে আপোনালোকে মেক্সিমাম 30টা কৰিব লাগিব। যেতিয়া আপোনালোকে এনেধৰণে বাট কিক কৰিব, তেতিয়া যাতে আপোনালোকে ধ্যান ৰাখে যে আপোনাৰ ওপৰ বডিটো যাতে ষ্ট্ৰেট হৈ থাকে, আগলৈ যাতে বেছিকৈ নাযায়। বডিটো ষ্ট্ৰেট কৰি আপোনালোকে এনেধৰণে বাট কিক কৰক। এই এক্সাৰচাইজটো কৰোঁতে আপোনালোকে যাতে বডিটো অলপ পিছলৈ হলাই ৰাখিব, আৰু যিমান স্পীডত পাৰে সিমান স্পীডত যাতে আপোনালোকে ভৰিখন মাৰিব। মই ভিডিঅ'ত দেখুওৱা থকা মতে আপোনালোকে বডিটো অলপ পিছলৈ ৰাখি ভৰিখন যিমান পাৰে সিমান স্পীডত মাৰিব চেষ্টা কৰিব। তেতিয়া আপোনালোকৰ স্পীড ডেভেলপ হ'ব, লগতে আপোনালোকৰ ষ্টেমিনা ইনক্ৰিজ কৰিব। লগতে এই এক্সাৰচাইজটো কৰিব। এই এক্সাৰচাইজটো আপোনালোকৰ স্পীড ডেভেলপ কৰা অকণ সহায় কৰিব। যদিহে আপুনি বিগিনাৰ হয় তেতিয়াহ'লে প্ৰথমতে লাহে লাহে আপোনালোকে চেষ্টা কৰক, তাৰপাছত আপোনালোকে স্পীড নিজে বঢ়াব। এই এক্সাৰচাইজটো কৰিলে আপোনালোকৰ লং জাম্পত বহুতখিনি বেনিফিট দেখা পোৱা যায়। এক্সাৰচাইজটো ময়ো কৰোঁ, লগতে আপোনালোকেও কৰিব। সপ্তাহত 3 দিন আপোনালোকে এক্সাৰচাইজটো কৰক। তাৰপাছত আপোনালোকে নিজে গম পাব যে মই এক্সাৰচাইজটো কৰাৰ বাবদ আপোনালোকৰ বেনিফিট কি হয়, আপোনালোকে নিজে গম পাব। নেক্সট ভিডিঅ'টো আপোনালোকক কিহৰ ওপৰত লাগে আপোনালোকে কমেণ্ট কৰি জনাব পাৰে। মই তাৰ ওপৰতে আপোনালোকক ভিডিঅ' এটা বনাই দিবৰ কাৰণে চেষ্টা কৰিম। সকলোখিনি ৱৰ্কআউট হৈ যোৱাৰ পাছত আপোনালোকে 100 মিটাৰ 3টা মাৰক। 100 মিটাৰ 3টাত আপোনালোকে চেষ্টা কৰিব যাতে আপোনাৰ ভৰিখন অলপ বহলকৈ মেলিবৰ কাৰণে চেষ্টা কৰিব। তাৰপাছত আপুনি 3200 প্ৰেক্টিছ কৰে, 1600 প্ৰেক্টিছ কৰে, আপুনি প্ৰেক্টিছসমূহ কমপ্লিট কৰিব পাৰিব। যদিহে আপুনি ভিডিঅ' চাই ভাল পালে, ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। মই যেতিয়া এনেধৰণৰ ভিডিঅ'সমূহ আগবঢ়াম পোনপ্ৰথমে আপুনি পাব। শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। মই আজি বিদায় লৈছোঁ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত। জয়